god, oh my god, oh my god, oh my god, oh my god. Flip my mobile with Assam robot. You start us on it? You got the Azan and start us up. Oh my god, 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 oh my
জঁপিয়াও গা ধুবলৈ হ'লে এতিয়া ইয়াত পানী নাই বাৰু বৰ্তমান পানী হ'লে কি ধুনীয়া লাগিব ইয়াত গা ধুব ৰ'ব গা ধুবলৈ কেনেকুৱা লাগিব ইয়াত মজা ন ইয়াৰ পৰাই জঁপিয়াও তই তইতো ইয়াৰ পৰাই জঁপিয়াও গা ধুলে ইয়াৰ পৰা জঁপিয়া নেকি ওপৰৰ পৰা জঁপিয়াও অ' মাই গড সঁচাকেনে অ' মজা যিহেতু ইমান দিনৰ পৰা বৰষুণ দি আছিলে বৰষুণ বতৰ দিলে ভাল নালাগে ভিডিঅ' চিডিঅ' বনাবলৈ সেইকাৰণে ভিডিঅ' ইমান দিনলৈকে দিয়া নাছিলোঁ আজি পথ চেষ্টা কৰিম যে ভিডিঅ' দিবলৈ আপোনালোকক আৰু আজিৰ দিনটো অলপ ভাল লাগিছে যিহেতু ৰ'দ উঠিছে অলপ মনটো ভাল লাগিছে আৰু বহুত শান্তি লাগিছে বৰষুণ দিলেও শান্তিহে লাগে যেন লাগ পাওঁ ক্লিপ মাৰিব পাৰিব এতিয়া চাম ৰবট ষ্টাৰ্ট আছেনে ঠিক আছে এজন এজন ষ্টাৰ্ট আছে পুৰা চাম অ' মাই গড এতিয়া লাকি ভাই অ' মাই গড ডিচুজা ডিচুজা কেনেকৈ কৰে এতিয়া কোনে ফাৰ্ষ্টত গৈ পায় মানে ৰব তই পাৰিবি নে নাই মজা ঐ ভাই কৰ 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 যা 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 ভাই ৰেডি হৈ গ'ল এইপিনে অ' ভাই হাই কৈ দে এইপিনে হাই কৈ দে ওৱান টু থ্ৰী একচন জাং জাং জিং জাং জাং জিং জাং জাং জিং জাং জিং জাং জাং অ' মাই গড পাছ গৈ পালে ভাই ভাই কেতিয়া প্ৰাইজ দিয়া হ'ব অ' মাই গড ভাইক প্ৰাইজ দিয়া হ'ব এতিয়া প্ৰাইজ ভাই ফাৰ্ষ্ট একদম চাবলৈ পাইছে মই জিতিলো ই চেলেঞ্জ লগাইছিলে মোৰ লগত ৰবটে হাৰি গ'ল ন ৰবটে হাৰিলে কি কৰিব উপায় নাই এইটো কাৰণে মুখটো অকণ শুকাই গ'ল নেক্সট ভিডিঅ'ত আহিব বাই বাই ভিডিঅ'টো ইমানতে সামৰি মাৰিছোঁ আৰু ভিডিঅ'টো ভাল লাগিছে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব